नमस्कार स्वागत जानाइछो रिच टाइमर मिडडे हेडलाइनलै स्टुडियोत मय काबेरी आगबाढ़िछो प्रथमटो खबरलै कृषक संगठनर चलो दिल्ली कार्यसूचीर आजि सप्तमटो दिन पुनर केन्द्रर प्रस्ताव प्रत्याख्यान करिछे दिल्लीत प्रतिबादी कृषके बारे बारे केन्द्रर प्रस्ताव प्रत्याख्यान करिछे प्रतिबादी कृषके প্রতিবাদী কৃষকসকলে আলোচনার বাবে কেন্দ্রৰ প্যানেল গঠনৰ প্রস্তাব নাকচ করে ইয়াৰ মাজতে 48 ঘণ্টাৰ ভিতৰত দুবাৰকৈ প্রতিবাদী কৃষক আৰু কেন্দ্রৰ আলোচনা ব্যর্থ হয় উল্লেখ্য যে কেন্দ্র আৰু প্রতিবাদী কৃষকৰ আলোচনা হ'ব অহা 3 ডিসেম্বৰত আজি বৰ অসম গৰুটা চাউলুং সুকাফাৰ হুৱৰণিত ৰাজ্যজুৰি পালন কৰা হৈছে সুকাফা দিবক সমগ্র অসমবাসীয়ে 1978 চনৰ পৰাই আজিৰ দিনটোত অসম দিবক বা সুকাফা দিবক হিচাপে পালন কৰি আহিছে सुकाफा অসমক সমৃদ্ধিশালী হিচাপে গঢ়ি তুলি বৰ অসমক সম্প্ৰতিৰ দুলেৰে একত্ৰিত কৰিছিল ৰিচ টাইমৰ ফলৰ পৰাও সকলো জাতি জনগোষ্ঠী তথা বিভক্ত সমাজক একত্ৰিত কৰাত সহায় কৰা চাউলুং সুকাফালৈ অশ্ৰদ্ধাৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো আনুষ্ঠানিকভাৱে ঘোষণা কৰা হল কংগ্ৰেছ এআইডিএফৰ মিত্ৰতা আজিৰে পৰা একেলগে নিৰ্বাচনী প্ৰচাৰ চলাব ৰিপুন বৰা আৰু আজমলে বিটিচি 13 সমষ্টিত কংগ্ৰেছে পাৰ্থিত্ব দিব ইয়াৰ বিপৰীতে 6 সমষ্টিত পাৰ্থিত্ব দিব এআইইউডিএফে ইউনেস্কোৰ সঞ্চালক প্ৰধান আদ্ৰে এজাওলে প্ৰয়াত সাংবাদিক পৰাগ ভূঞাৰ মিত্ৰকেন্দ্ৰিক পৰিস্থিতি সন্দৰ্ভত ভাৰতীয় কৰ্তৃপক্ষক স্পষ্ট কৰিবলৈ আহ্বান জনাইছে উল্লেখ্য যে যোৱা 11 নৱেম্বৰত তিনিচুকীয়া জিলাৰ কাকোপথাৰত এখন গাড়ীয়ে খুন্দিয়াই গুৰুত্বভাৱে আহত ভূঞাৰ ডিব্ৰুগড় অসম মেডিকেল কলেজ হস্পিটেলত মৃত্যু ঘটিছিল আনহাতে ৰহস্যজনক পৰিস্থিতিত সাংবাদিক পৰাগ ভূঞাৰ মৃত্যু ঘটনাৰ পাছত ৰাজ্যখনৰ বিভিন্ন দল সংগঠন তথা সাংবাদিক সংগঠনসমূহে এই ঘটনাৰ উপায়ুক্ত তদন্ত দাবী কৰি আহিছে ক্ৰমাৎ হ্ৰাস পাইছে দেশত কৰোনাত আক্ৰান্তৰ সংখ্যা বিগত 24 ঘণ্টাত দেশত কৰোনাত আক্ৰান্ত হৈছে 37604 জন লোক ইয়াৰ লগে লগে দেশত কৰোনাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 94,99,414 জনলৈ বৃদ্ধি পাইছে আনহাতে বিগত 24 ঘণ্টাত দেশত কৰোনা 501 জন লোকৰ মৃত্যু হৈছে এতিয়ালৈকে কৰোনাত মৃত্যুৰ সংখ্যা বৃদ্ধি পাইছে 134,122 জন লোকলৈ আনহাতে কৰোনাত চিকিৎসাধীন হৈ আছে 428,644 জন লোক কৰোনাত আক্ৰান্ত হৈছে বলিউড তথা বিজেপিৰ সাংসদ সানি দেউল টুইটযোগে কৰোনাত আক্ৰান্ত হোৱাৰ কথা সদৰি কৰে অভিনেতাগৰাকীয়ে আনহাতে বৰ্তমান কোৱাৰেণ্টাইনত আছে অভিনেতাগৰাকী বিজেপি সাংসদ তথা সানি দেউলৰ স্বাস্থ্যৰ অৱস্থা সুস্থিৰ বুলি জানিব পৰা গৈছে উল্লেখ্য যে ইতিমধ্যে বলিউডৰ বহু চেলিব্ৰিটি আক্ৰান্ত হৈছে কৰোনাত আৰু তেওঁলোক প্ৰায়ভাগে সুস্থ হৈ বাসগৃহলৈ উভতিছে আৰু ইয়াৰ লগে লগে ৰিচ টাইমৰ মিডডে হেডলাইনৰ পৰা মই কাবেৰে বিদায় লৈছো আপুনি চাই থাকিব ৰিচ টাইম